নমস্কাৰ, মই পল ফুকন। নহয় ডাঙৰদা, মই এইটো দুখ কষ্ট সহ্য কৰি থাকিব নোৱাৰা হৈছোঁ। এতিয়া দিনৰ দিনটো গাড়ী ষ্টেৰিঙত ধৰি মালিক পেছেঞ্জাৰৰ গালি গালাজ টান কথা সহ্য কৰি থাকিব লগা হৈছে। গতিকে তই আৰু মোক হেঁচা নেদবি। আহি আছোঁ আপোনালোকৰ প্ৰিয় অনুষ্ঠান জোনাকত হাজাৰপতি। আজি নিশা 9:30 বজাত লাইভত চাবলৈ নাপাহৰিব।